राति राति आबेली गधूली हेमेका दुबोरी सुतालोर पसिमरे पदूली नईरे उभतनी सिनाकी ओ सिनाकी कोलाह खरगी खरगी एति मिथा हाही आखिर सुताल हो बने जुनाकी सिंगी मुहारी निजरे पृथ्वी लाजरे उड़ानी नमाई अबतरिया धनी जिया कहनी हे पाही सुख रे पाही दुख नियर फूल हेरा तुम्हें पुलिस अफिसार हो ইমানবোৰ টকা খোজ খাবলৈ বেয়া নালাগিল নে? তাকো এক লাখ দুই লাখ নহয় ত্ৰিশ লাখ টকা খাইনো কি লাভ হৈছে? বাস্তৱত মোৰ হাতত নো কি থাকিল? গোটেই কিন্তু আপোনাকে দিলো। মোৰ দেউতাৰ মৃত্যুৰ কাৰণ আচলতে তই না। মোৰ দেউতাৰ আত্মাই তোক সহজে এৰি দিব না মই। ইমান সহজে তোক মই এৰি নিদিওঁ। ইচ্ছাটো আছিল তোমাক শেষ কৰি দিয়াৰ, কিন্তু নিজকে বহুত কণ্ট্ৰল কৰিলোঁ। এনেকৈ শেষ কৰিলেতো তুমি অনুভৱেই নকৰিবা আঘাত কি কষ্ট কি। এতিয়া আকৌ আপোনালোকক কিহৰ প্ৰমাণ লাগে? শেষবাৰৰ বাবে আপোনালোকক কৈছোঁ, সন্মানেৰে ইয়াৰ পৰা ওলাই যাব নে মই ইয়াৰ পৰা। বহুত কষ্ট দিলি তুমি মা দেউতাক, বহুত অপমানো কৰিলি, আৰু কিন্তু নহ'ব। সেইকাৰণে সোনকালে ভালে ভালে ইয়াৰ পৰা ওলাই যা, নহ'লে কিন্তু গতিয়াই চুচৰাই ইয়াৰ পৰা উলিয়াই দিম মই। শুনিলা নহয় আদিয়ে কি ক'লে? এতিয়া থৰ লাগি চাই থাকিব নালাগে। যি পাৱাৰ অফ এটৰ্নিৰ সুবিধা লৈ তুমি এই সম্পত্তিৰ ওপৰত আধিপত্য ৰচিছিলা, এতিয়া সেই সকলোবোৰ ধোৱা চাঙত উঠিল। মায়ে এষাৰ কথা কিয় ক'লে জাননে? দেউতা দেখাই দিয়ক আমাৰ পাৱাৰ, তাইও বুজক যে আমি অকল ডাইলগে নামাৰোঁ, হাতে কামে কৰিও দেখুৱাম। অনন্যা, কথাটো কিন্তু একেবাৰেই ভাল নহ'ল। তুমি গোটেই পৃথিৱীৰ লগত প্ৰতাৰণা কৰা, তাত মোৰ কোনো আপত্তি নাই, কিন্তু তুমি মোক প্ৰতাৰণা কৰিলা। ইয়াৰ ৰিজাল্ট কিন্তু সাংঘাতিক বেয়া হ'ব। স্বৰ্গত প্ৰজা হৈ জীয়াই থাকিব নিবিচাৰোঁ মই, লাগিলে মই নৰকৰ ৰজা হ'ম। তোমাক মোৰ এই নৰকলৈ স্বাগতম। কেনেকুৱা লাগিল মোৰ ষ্টাইলটো? তই যি ষ্টাইলত সকলোবোৰ কাঢ়ি নিছিলি, ময়ো সেই একেই ষ্টাইলত তোৰ পৰা সকলোবোৰ কাঢ়ি আনিলোঁ। ইয়াক ইংৰাজীত কি বুলি কয়? টিট ফৰ টেট। চোৱা, মোক এতিয়া ৰঙা চকুটো খুৱালাম নাই। তুমি যি ঘটিছিলা সেই সকলোবিলাক এতিয়া এওঁলোকৰ হৈ গ'ল। গতিকে ইয়াত আৰু মিছা মিছি হুলস্থুল কৰি লাভ নাই। এটা কাম কৰোঁ, বল আমি ইয়াৰ পৰা যাওঁ, নহ'লে কিন্তু বিপদ আমাৰেই হ'ব। তোমাৰ মন গৈছে, তুমি গুচি যোৱা। ইমান সহজেতো মই হাৰ মনাত নাই। মোৰ উকিল এতিয়াও জীয়াই আছে আৰু সি মোক কথা দিছিল, ডকুমেণ্টছ মোৰ হাতৰ পৰা গ'লেও মোৰ প্ৰপাৰ্টি মোৰেই হৈ থাকিব।
আদি তাই উকিলক ফোন কৰিছে হেৰা তাই উকিললৈ ফোন কৰিছে এনেকৈ হাঁহিছে যে আপোনালোকে আপোনালোক বলিয়া হৈছে নেকি আমি বলিয়া হোৱা নাই তাৰ প্ৰথমে উকিলৰ লগত কথা পাত স্পীকাৰটো অন কৰ হেল্ল' হেল্ল' হয় ক'ত আছে আপুনি মই আপোনাৰ ওচৰলৈকে আহি আছো শুনিলিতো যাক তুমি তোমাৰ নিজৰ উকিল বুলি ভাবি আছা সি তোমাৰ উকিল আছিল সেতিয়া নহয় তেওঁ এতিয়া আমাৰ উকিল তেওঁ আমাৰ লগত আছে আৰু উকিল নহলেতো আমি তোমাৰ পৰা অৰিজিনেল ডকুমেণ্টছবোৰ আনিবই নোৱাৰিলোঁ হয় বিচিত্ৰ বৰা এতিয়া আমাৰ কথামতে চলি আছে আৰু সম্পত্তিৰ লোভত একো বুজিয়ে নাপালে আৰু তাতে আমি খেলখন খেলি পেলালোঁ কেনেকুৱা লাগিল মোৰ এই ঘৰৰ ভিতৰত তই এটা শব্দও নকৰিবি সঁচা কথাবোৰ গম পাই তোৰ মগজুৱে কাম নকৰা হৈছে নহয় গতিকে যদি কিবা হুলস্থুল কৰিব লগা আছে তেনেহ'লে এই ঘৰটোৰ পৰা ওলাই গৈ বাহিৰত পৰ মীনাক্ষী যেতিয়া এই ল'ৰাটোৱে আমাক এইখন ঘৰৰ পৰা উলিয়াই দিবলৈ আহিছিল আৰু আমি যেতিয়া ওলাই যাবলৈ অমান্তি হৈছিলোঁ তেতিয়া সি এইলৈ ফোন কৰিছিল আৰু তাই ফোনত কি কৈছিল আমাক ঘৰৰ পৰা চুচুৰাই বাহিৰ কৰি দিব লাগে বুলি কৈছিল তেনেহলে তুমি কি চাই আছা যোৱা এইক এতিয়া আমাৰ ঘৰৰ পৰা চুচুৰাই বাহিৰ কৰি দিয়া মিছেছ অনন্যা আপোনাৰ খেল ইমানতে শেষ হ'ল ছাৰ আহি আছে কোন ছাৰ আই এম ছৰি অনন্যা মই পুনৰ আহিবলগীয়া হ'ল কিন্তু কিয় মিছেছ অনন্যা আপোনাৰ খেল ইমানতে শেষ হ'ল ছাৰ আহি আছে কোন ছাৰ আই এম ছৰি অনন্যা মই পুনৰ আহিবলগীয়া হ'ল কিন্তু কিয় আই পি চি ছেকশ্যন আণ্ডাৰ 420, 421 আৰু 422ৰ অধীনত মই আপোনাক গ্ৰেপ্তাৰ কৰিব লাগিব ইউ আৰ আণ্ডাৰ এৰেষ্ট ৰ'ব আপুনি মোক এৰেষ্ট কৰিব নোৱাৰে
একো সেকশন লাগাব নোৱাৰে আপুনি মোৰ ওপৰত, কাৰণ মই আপোনাক টকা দিয়াই আছে 30 লাখ টকা। মোক 30 লাখ টকা যে আপুনি দিছে তাৰ প্ৰমাণ কিবা আছে জানো? প্ৰমাণ মই আছো। তুমি 30 লাখ টকা দিছিলা, সেইটো সঁচা। সেয়া তুমি ইন্সপেক্টৰ ছাৰক দিয়া নাছিলা, আচলতে আমাক দিছিলা। দেউতাৰ বাগানৰ একাউণ্টৰ পইচাৰে তোমাক বিহু পাতিবলৈতো দিব নোৱাৰোঁ, সেইবাবে এই 30 লাখ টকাটো তোমাৰ পৰা উলিয়াবৰ বাবে চক্ৰান্ত ৰচিব লগা হ'ল। আৰু বাকী থাকিল IPC ছেকশ্যন আণ্ডাৰ 420, 421 এণ্ড 422, সেইবোৰ ফ্ৰড কেছ বুলি কোৱা হয়। তাৰ প্ৰমাণ আৰু সাক্ষী এই উকিলজন। সকলো পেপাৰ জালিয়তি কৰিছা তুমি। মই একো কৰা নাই, যি কৰিছে এই উকিলজনে কৰিছে। মেইন কালপিট এই উকিলটো। মই ইচ্ছা কৰি একো কৰা নাছিলো, মোক এইবোৰ কৰিবলৈ এওঁ মৃত্যুৰ ভাবুকি দিছিলে। মিছা কথা, এইবোৰ সব মিছা কথা। কি সঁচা কি মিছা সেইবোৰৰ প্ৰমাণ আমি উলিয়াম। উকিল বিচিত্ৰ বৰাৰ লগত আপুনি পতা সকলোবোৰ কথা আমাৰ তাত ৰেকৰ্ড হৈ আছে। তুমি কোনো কাৰণতে জেললৈ যাব নোৱাৰা। তুমি জেললৈ গ'লে আমাৰ সপোনবিলাক কি হ'ব? আৰু আমাৰ সপোনবিলাক মই এনেকৈ মৰহি যাবলৈ নিদিওঁ। তোমাৰ ওপৰত যি যি এলিগেশ্যন আছে সেই সকলোবিলাক মই মোৰ পাতি ল'ম। মাত্ৰ তুমি তোমাৰ প্ৰপাৰ্টিখিনি মোৰ নামত কৰি দিয়া, আৰু মই পুলিচক ক'ম যে এইবিলাক চব মোৰ প্লেন আছিল আৰু তুমি মোৰ প্লেনৰ মাত্ৰ এটা পাৰ্ট আছিলা। এক মিনিট, মোৰ ইয়াত একো দোষ নাই। যি ঘটিছিল তাৰ বাবে ত্ৰিদীপ চকৰীয়া, এইবোৰ সব ত্ৰিদীপ তোমাৰ প্লেন আছিল। মোৰ প্লেন? আৰে এইবিলাক তুমি কি কৰিছা লেনা? ইন্সপেক্টৰ ছাৰ, আপুনিতো সকলোবিলাক জানেই। তাই জালত মোক কেনেকৈ তাই ফচাইছিল, আৰু ইভেন মইতো একো গমেই পোৱা নাছিলোঁ। বিচিত্ৰ বৰাৰ লগত যি কৰিলে ঠিক তেনেকৈ তাই মোক মৃত্যু ভাৱ কৰি মোকো তাই জালত পেলাই লৈ মোৰ ওপৰত তাই এতিয়া কাম কৰালে। আমি সকলোবোৰ জানো ত্ৰিদীপ, একচুৱেলি তোমাৰ সহায় অবিহনে এইবোৰ সম্ভৱে নহ'লে হয়। তাৰ বাবে থেংক ইউ ছ' মাছ ত্ৰিদীপ। মোৰ লগত খেল খেলিলা তুমি। আপোনাৰ আন এজন যোৱাই নাই জানো? আপুনিতো নিশ্চয় চিনি পাইছে কেইটা। এইবোৰ তুমি কি কৈ আছা? যিটো সঁচা সেইটোৱে কৈ আছো। আপুনি আপোনাৰ নতুন যোৱা এজনক চিনি পায় নে নাপায় সেয়া মই নাজানো, কিন্তু মই আজি তাক চিনি পাই গ'লো। মিছাতে গৰুৰ আগত টোকাৰি বজাই কোনো লাভ নাই, এইবাবে একমাত্ৰ উপযুক্ত ঠাই হৈছে জেল। আপোনাৰ গেম অভাৰ অনন্য, যি ক'ব লগা আছে আদালতত ক'ব, লৈ আহক। বলো, এক্সকিউজ মি।
বিশ্বাসৰ গইনা লৈ খেল খেলাৰ অধিকাৰ কেৱল তোমাৰেই নাই, আনেও তোমাৰ লগত খেল খেলিব পাৰে। আৰু সেয়াইতো সকলোৱে তোমাৰ লগত কৰিলে। ভাবাচোন, এটা প্ৰতিশোধ পূৰাবলৈ গৈ আজি তুমি কি কি কৰিলা? এটা এটা সম্পৰ্ক ধ্বংস কৰিলা তুমি। মিছাতে গৰুৰ আগত টুকাৰি বজাই কোনো লাভ নাই, এইবাবে একমাত্ৰ উপযুক্ত ঠাই হৈছে জেল। আপোনাৰ গেম অভাৰ অনন্য, যি ক'ব লগা আছে আদালতত ক'ব, লৈ আহক। বলো, এক্সকিউজ মি, মিছ অনন্য, সম্পৰ্কৰ খেলখন খেলি মোৰ পিঠিত যি পাত চুৰি মাৰিম বুলি ভাবিছিলা, সেই পাত চুৰি ময়েই তোমাৰ পিঠিত মাৰি দিলোঁ। চৰি। এক মিনিট, পৃথিৱীৰ কোনো জেলেই মোক বান্ধি ৰাখিব নোৱাৰে। মই পুনৰ ঘূৰি আহিম, মাত্ৰ তহঁতে চবে সেই দিনটোলৈ অপেক্ষা কৰ। তোমাক বহুত বহুত ধন্যবাদ। কোনো কথা নাই, এইটো মোৰ দায়িত্ব বুলি ভাবা। থেংক ইউ ত্ৰিদীপ, তোমাক পুনৰ লগ পাম। নিশ্চয় লগটো পামেই, আৰু মাজে মাজে ময়ো আহি থাকিম। আহিবা আহিবা, আহোঁ। মই কলৈ যাওঁ, কি কৰোঁ, ক'ত থাকোঁ, আপোনাক কিয় লাগে? মই তোমাৰ শাহু, আৰু সেইবাবে মই জানিব বিচাৰিছোঁ। কিয়, আপোনাৰ আন এজন যোৱাই নাই জানো? আপুনিতো নিশ্চয় চিনি পাইছেগৈ তাক। এইবোৰ তুমি কি কৈ আছা? যিটো সঁচা সেইটোৱে কৈ আছোঁ। আপুনি আপোনাৰ নতুন যোৱাইজনক চিনি পায় নে নাপায় সেয়া মই নাজানো, কিন্তু মই আজি তাক চিনি পাই গ'লোঁ। তাৰ গাত একো দুখ নাই, দুখ আপোনাৰ ছোৱালীৰ গাত। সেইদিনাখন আপুনি মোৰ ওপৰত খঙত বহুত কিবা কিবি কৈছিলে নহয়, এতিয়া কওক কওক। সেইদিনাখন মই সহ্য কৰি আছিলোঁ, কাৰণ সেইদিনাখন মই এটা সম্পৰ্কত আছিলোঁ। কিন্তু আজি আজি না মই আপোনাৰ লগত সম্পৰ্কত আছোঁ, না অনন্যাৰ লগত। সেইদিনাখন মই তাইৰ ওপৰত কিয় চেৱাসৰ কৰিছিলোঁ জানানে? কিয়? কাৰণ মই জানিছিলোঁৱেই তাইৰ মনে মনে কিবা এটা ঘটনা ঘটাই আছে। নিজ চকুৰে নেদেখালৈকে কথাটো বিশ্বাস হোৱা নাছিলোঁ, আজি সকলোবিলাক হাতে লুটে ধৰা পেলাম। তল খৰণীয়ৰে চেনেহৰ মালা গাঁথে অজান খোজৰ পৰশ, জীৱনৰ আলি বাটত জীৱনে নিয়ম ৰচে, নিয়ম